নমস্কাৰ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই বিশেষ আলোচনা অনুষ্ঠানটিলৈ আমি আপোনাক স্বাগতম জনাইছো। আমাৰ আজিৰ আলোচনাৰ কেইটামান বিষয় আছে। এই গোটেইকেইটা বিষয় মূলতঃ অসমৰ যিখন ক্ষেত্ৰৰ সৈতে জড়িত সেইখন ক্ষেত্ৰ হৈছে অসমৰ কলা সংস্কৃতি, মূলতঃ নাটক আৰু চলচ্চিত্ৰ ক্ষেত্ৰখন। আৰু আমি এই বিষয়ত কিছু কথা পাতিম য'ত নাটক আৰু চলচ্চিত্ৰৰ পেচাদাৰী অপেচাদাৰী অতীত বৰ্তমান আৰু ভৱিষ্যতৰ কথাবোৰ সম্পৃক্ত হৈ আছে। এই আলোচনাত ভাগ ল'বলৈ বুলি আমি আমাৰ ষ্টুডিঅ'লৈ আমন্ত্ৰণ কৰি আনিছো অসমৰ এজন অতিশয় জনপ্ৰিয় আৰু শ্ৰদ্ধেয় শিল্পী, তেখেত আমাৰ অতিশয় পৰিচিত, আমাৰ অতি পৰিচিত এগৰাকী অভিনেতা পৰিচালক শ্ৰীযুত প্ৰাঞ্জল শইকীয়া ডাঙৰীয়াক আমি প্ৰাঞ্জলদাক আমাৰ এই আলোচনা অনুষ্ঠানলৈ আন্তৰিক আদৰণি জনাইছো। নমস্কাৰ। আমাৰ যিসকল শ্ৰোতাই এই মুহূৰ্তত আকাশবাণীযোগে এই অনুষ্ঠান শুনি আছে তেখেতসকলেও নিশ্চয় জানে যে বিভিন্ন মাধ্যমযোগে আমি প্ৰাঞ্জলদাক দেখি থাকোঁ মঞ্চত, আজিকালি সভা সমিতিসমূহত বা টিভিৰ বিভিন্ন অনুষ্ঠানত আমি দেখোঁ যে সেই তাহানি ককাদেউতাৰ নাতিয়াৰ হাতী কৰাৰ যিজন প্ৰাঞ্জল শইকীয়া বা আজলি নেবু ছবিখনৰ যিজন প্ৰাঞ্জল শইকীয়া, সুখ সিদিনা ডাক চিনেমাত CID ইঞ্চপেক্টৰ হোৱা যিজন প্ৰাঞ্জল শইকীয়া, সেই প্ৰাঞ্জল শইকীয়াজন সময় গৈ থাকিলোঁ, বছৰ বা গৈ থাকিলোঁ, আগৰ দৰে একেদৰেই ফিট হৈ আছে, শাৰীৰিকভাৱে খুব সুস্থ আৰু সবল হৈ আছে। আৰু আমি প্ৰাঞ্জলৰ পৰা আলোচনাৰ মাধ্যমেৰে এই কথাটোও জানিম যে শাৰীৰিক সবলতা আৰু শাৰীৰিক সুস্থতা অভিনয়ৰ লগত কি ধৰণেৰে অংগাংগীভাৱে জড়িত। আমি প্ৰথমতে নিশ্চয় প্ৰাঞ্জলৰ পৰা সেই কথাটোকে জানিবলৈ ইচ্ছা কৰিম যে এই যে আপুনি ফিজিকেলি খুব ফিট হৈ আছে, শাৰীৰিকভাৱে খুব টচবজীয়া এজন মানুহ হৈ আছে আৰু কোনোপধ্যে বয়সৰ চাপ আপোনাৰ মুখত পৰা নাই, আপোনাৰ শৰীৰত বয়সৰ চাপ পৰা নাই, চুলি আৰু দাঢ়ি মুখত কিছু বগা ৰং বগা পৰিলক্ষিত পৰিছে, এইটো জলবায়ুৰ এটা কথা হয়, কেনেকৈ সম্ভৱ? আপুনি কেনেকৈ এই অৱস্থাটো বাহাল ৰাখিছে, মানে মেইনটেইন কেনেকৈ কৰিছে? আমাৰ এটা অতীত আছে আৰু প্ৰধানত আমি সকলোৱে শৰীৰটো সকলোকে লাগে আৰু মোৰ দৰ্শনটো হৈছে কি, হেল্থ কাম ফাৰ্ষ্ট, শৰীৰটো স্বাস্থ্যটো আগে আগে থাকিব লাগিব। স্বাস্থ্যটো আগে আগে থাকিলে মনটো তাৰ লগে লগে দৌৰে আৰু দুইটাই মন্দিৰ আমাৰ কাৰণে, শৰীৰটো যেনেকৈ এটা মন্দিৰ, আমাৰ এই এই ব্ৰেইনটো চিন্তা শক্তি যি দিয়ে কাম কৰিবলৈ, যি প্ৰথমে ভবাই তোলে মানুহক, সেইটো হৈছে আমাৰ মগজুটো, মনটো, যাক আমি মন বুলি কওঁ। দুইটাই লগে লগে যাব লাগিব আৰু এটা জীৱনৰ সংকল্প হ'ব লাগিব যে আমাৰ চাৰিওফালে বিভিন্ন বেমাৰে কিলবিলে আছে আমি জানো, কিন্তু আমাৰ মানুহৰ যিটো লাইফষ্টাইল এইটো আজি বুলি নহয় দেই, তাহানি এতিয়া আজিকালিতো বহুত ধৰণৰ মানে হেল্থ কনচিয়াচ হ'বলৈ শিকিছে, বহুত ধৰণৰ মিডিয়াত এইবিলাক কথা প্ৰচাৰ হৈছে, মানুহক দেখুওৱা হৈছে টিভিৰ মাধ্যমেৰে, পঢ়িবলৈ পোৱা গৈছে, আগতে সেইটো নাছিলে, কিন্তু আমাৰ নিজৰ বোধ আছিলে যে মোৰ শৈশৱৰ পৰা যে মানুহ ভোজনবিলাকী হ'ব নালাগে, তেতিয়া এই শব্দবিলাক জনা নাছিল, কিন্তু পৰিমিত আহাৰ গ্ৰহণ কৰিব লাগে, এতিয়াতো পেষ্টিচাইড ফেষ্টিচাইড বিভিন্ন ধৰণৰ প্ৰিজাৰ্ভেটিভ দি ৰখা, তেতিয়া সেইটো নাছিল, তেতিয়া আহাৰ আমি ফ্ৰেছ আহাৰ খাইছিলোঁ, বাৰীত ফল মূল আছিলে, মধুৰিয়াম আছিলে, লেটেকু, পনীয়ল, কৰদৈ, প্ৰায়ভাগ মানুহৰ বাৰীত। এইটো কিমানমান সময়ৰ কথা পাতি আছো আমি? এইটো মই যোৰহাট এৰিছোঁ 74 চনত, এইটো তাৰ আগৰ, মই স্কুল কলেজীয়া সেই সময়খিনিত, মই যোৰহাট শংকৰদেৱ ছেমিনেৰীত পঢ়ি থকা সেই সময়খিনিত মই মেট্ৰিক পাছ কৰিছিলোঁ 68ত, আৰু তাৰ পাছৰ পৰাই সেই সময়খিনি প্ৰকাণ্ড এখন বাৰী, মানুহ পৰিৱেশে বহুতখিনি প্ৰভাৱ পেলায়, প্ৰকাণ্ড প্ৰায় 18-16 বিঘা মাটিৰ এখন বাৰী, তাত আধাতকৈ কিছু কম বাঁহনী বাৰী, ভলুকা, মোকাল জাতি, বিভিন্ন বাঁহ আৰু অজস্ৰ চৰাই চিৰিকটি, কাউৰী, কণামুচুৰিৰ পৰা আৰম্ভ কৰি দহিকতৰা, শালিকি, বহুত চৰাই, তাত কি চৰাই নাই, জেংবিলাকত বাঁহ সাজি থাকে আৰু প্ৰকাণ্ড লোৰ বাৰীৰ সীমাৰ প্ৰকাণ্ড খাল আৰু বাঁহৰ শিপাবিলাকে মাটি আকুহি ধৰি থাকে, গতিকে মাটি নখহে সেই মস্ত খালৰ পানী ফটফটীয়া, তাত চেং মাছবিলাকে কিমান লগত মাছৰ পোৱালি লৈ ঘূৰি ফুৰে, পোনাবিলাক ঘূৰি ফুৰে, ভেকুলী লালুকীবিলাক ঘূৰি ফুৰে, আমি স্পষ্টভাৱে দেখোঁ, ফেটি সাপ, মুচুৱাগুম সাপ, কাৰখলা, বিভিন্ন সাপ, গুঁই তাৰ লগত, সেইবিলাকৰ লগত সাৱধান হৈ জেং জোঙে পিন্ধে,
তথাপি গছত উঠিম কৰলৈ গছত উঠিম কলা জামু গছত উঠিম তলত চাম চেলুকা থাকে এই ছটা ছটা চাম চেলুকা বিচা ডাকিলে গোটেই গা দেৰা উৰি যায় সেইবিলাক থকা স্বত্বেও আমি সেইবিলাক গছতো বগাম নিজৰ বাৰীৰ গছ কিন্তু গছৰ ওপৰত উঠি কঁঠাল ফালি খোৱা পকা কঁঠাল বা কেঁচা কঁঠাল পাৰি নিমখৰ পানীত চকুলিয়াই চকুলিয়াই ডুবাই পেলাই জলকীয়াৰ লগত খোৱা ৰবাব টেঙা পাৰি সেই কলপাতৰ ফুটাবিলাক বাদুবিলাক উলিয়াই জলকীয়া কাটি নিমখ দি পেলাই আহ সেইবোৰ দুখ লাগে এতিয়া সেই নাই কিন্তু তাৰ উপৰি মই এক্সাৰচাইজ যেতিয়া আমাৰ গুৰু সমৰ বৰদলৈ তেখেতে এটা ক্লাব খুলিছিলে দ্য গেইটুড হেলথ ইনষ্টিটিউট মই তেতিয়া ক্লাছ ছিক্সৰ ল'ৰা ৰেষ্টলিং বক্সিং বডি বিল্ডিং এইবিলাক সকলো আৰম্ভ কৰিছিলোঁ কিন্তু এটা কথা যে মোৰ লগৰ সেই ঠাইত একেলগে খেলা ধূলা কৰি ডাঙৰ দীঘল হোৱা একেখন থালত ভাত খোৱা বুলিও ক'ব পাৰি একেলগে পঢ়োঁ একেলগে মৰ্ণিং ৱাকত যাওঁ সেই মোৰ লগৰ ল'ৰা হাৰ্ডলি তিনি চাৰিজনমান এক্সাৰচাইজ কৰাই কামটোত মন পুতি লাগিলে বাকীবিলাকে কিন্তু বাদ দিলে নোৱাৰিল দুদিন তিনিদিন থাকি তেওঁলোকে বাদ দিলে আমাক চাবলৈ আহে আমি লেগুটি পিন্ধি বুকদান বৈঠক মাৰ তেল ঘঁহি লাঠি খেলো বিহাৰী পেলোৱানে শিকায় ডাও প্ৰেছ ৰেষ্টলিঙৰ ডাও প্ৰেছ আমাক শিকায় গতিকে স্বাস্থ্য সম্পৰ্কে হেল্থ সম্পৰ্কে আমি যে শক্তি লাগে ফিটনেছৰ কাৰণে খোৱা বোৱা বিশেষ বিশেষ খাদ্যহে খাব লাগে যিকোনো খাদ্য খাব নালাগে এতিয়াতো তেতিয়া জাংক ফুড নাছিল তথাপিও আমি এটা সাৱধান আছিলোঁ কিন্তু পানীটো সাৱধানে খোৱাৰ কথাটো তেতিয়া আমি জনা নাছিলোঁ শোধিত পানী না পুখুৰী পানী খাই দিওঁ টিউবৱেলৰ পানী খাই দিওঁ হয়তো সেইকাৰণে মোৰ দুবাৰকৈ জণ্ডিচ হৈছিল স্কুলীয়া জীৱনত গতিকে সেই তেনেকুৱাবিলাক কথা এতিয়া সেই সৰুকালৰ যে আপুনি নিয়মীয়াকৈ শাৰীৰিক ব্যায়াম কৰিছিল বা সেই ধৰণৰ এক ধৰণৰ শাৰীৰিক চৰ্চা কৰিছিল সেই চৰ্চা আপুনি এতিয়াও অব্যাহত ৰাখিছে পুৱা গধূলি এতিয়া কেতিয়াবা এক্সাৰচাইজ কৰিব নোৱাৰোঁ চিডিউলটো এনেকুৱা দৌৰা দৌৰি কৰি থাকিব লাগে বৰঞ্চ ঘৰৰ পৰা ঘৰত ৰাতিপুৱা মজিয়া চাফা কৰাৰ পৰা আৰম্ভ কৰি কাপোৰ ধোৱা বাচন ধোৱা এইবিলাক কামো আমি নিজে কৰোঁ এতিয়াও ষ্টিল আই লাভ টু প্লে উইথ ৱাটাৰ পানীৰ লগত বেছি সময় কটাই ধোৱা পখলা কৰি মই ভাল পাওঁ বেছি ভাল পাওঁ এতিয়া মাহ প্ৰসাদ এতিয়া ফুড পইজনিং হয় বহুতত মাহ প্ৰসাদ খাই মানুহ বেমাৰ হয় পেট ধৰাশায়ী হয় শ শ মানুহ শুনো মই আকৌ আগৰ পৰাই মাহ প্ৰসাদটো ৰাজহুৱা ঠাইত য'তেই নকৰোঁ মাহ প্ৰসাদটো আনো এনেই মূৰত অকণ লওঁ বুটৰ বাকলিটো এনেকৈ গুঠাই দুটামান বাকলিটো পেলাই খাওঁ আৰু বাকীখিনি ঘৰত নিমখেৰে ধুই আজিও ঘৰত বেলেগকৈ ধুই পৰহি এঠাইৰ পৰা মাহ প্ৰসাদ আনিছোঁ তেওঁলোকে কৈছে প্ৰাণদা আপুনি নিশ্চিন্ত মনে খাব পাৰে একদম তিনি চাৰিবাৰ ধোৱাৰ পিছতহে আৰু আপুনি আহিব বিশেষকৈ যিগৰাকীয়ে কৈ কৈছিলে তেওঁৰ এখন বিউটি পাৰ্লাৰ আছে তেওঁৰ মাকৰ ঘৰ সেইখন তেওঁ নিশ্চয় ধোৱা নাই তেওঁ মোক কথাটো কৈ দিলে মই জানো সেইটো মোৰ কাৰণে বিশ্বাসযোগ্য নহয় গতিকে মই সেই আগৰ কাইদাতে বুট দুটা এনেকৈ লৈ বোলো এইখিনি ভৰাই দিয়া মোৰ পাতখনৰ সৈতে বেগত ভৰাই দিয়া আজি সেইখিনি ৰাতিপুৱা ধুই আকৌ কিন্তু এইটো এইটো সকলো মানুহ এই ক্ষেত্ৰত কনচিয়াছ হোৱাটো দৰকাৰ সজাগ হোৱা দৰকাৰ হয় খোৱা বোৱাৰ ক্ষেত্ৰত পৰিষ্কাৰ পৰিচ্ছন্নতা য'তে ত'তে যিকোনো বস্তু খাব নালাগে ফুচকা মই মোৰ ৱৰ্কশ্বপৰ প্ৰত্যেক ল'ৰা ছোৱালী যেতিয়াই মই ৱৰ্কশ্বপ কৰোঁ থিয়েটাৰ ৱৰ্কশ্বপ দেখোঁ প্ৰত্যেক কলেজৰ মুখে মুখে ফুচকাৰ গাড়ী য'তে ত'তে তেওঁলোকে এবাৰো ভাবি নাচায় ৰাস্তা তাতে খোৱাবিলাক য'তে ত'তে ধৰি আহি পৰে তাত পইজন হৈ যায় সেইটো এডাল্টেড হৈ যায় কিন্তু মই ৰাস্তা দাঁতি বহি চাহ খোৱা ৰাস্তাত দাঁতি বহি আমাৰ বিশেষকৈ অসমত ইমান পলিউশ্যন ইমান ধূলি তাৰ মাজত মানুহে এই বস্তুবিলাক ৰাস্তা দাঁতিত খাব এইটো না মই কোনো পদ্ধতি সহ্য কৰিব নোৱাৰোঁ থিয়েটাৰ ৱৰ্কশ্বপৰ কথা ওলাইছিল শুনি বিভিন্ন কলেজত ৱৰ্কশ্বপ কৰাৰ কথা ওলাইছিল আমাৰ আজি আলোচনাৰ প্ৰথম বিষয়টো আমি সেইটো কথা আনিব খুজিছোঁ যে আপুনি যেতিয়া ৰাষ্ট্ৰীয় নাট্য বিদ্যালয় NSD নেশ্যনেল স্কুল অফ ড্ৰামাৰ পৰা 1981 চনত শিক্ষা সমাপ্ত কৰি ওলাল তাৰ পাছৰ পৰা আপুনি অসমৰ মঞ্চ আৰু চলচ্চিত্ৰ এই দুই ধৰণৰ ক্ষেত্ৰখনতে তাৰ লগতে অনাতাঁৰ ক্ষেত্ৰখনৰ লগতে আপুনি তিনিটা মাধ্যমতে খুব ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে অনাতাঁৰ কথাখিনি সামান্য পিছলৈ থৈ আমি যদি মঞ্চ আৰু চলচ্চিত্ৰ কেমেৰা আৰু মঞ্চ এই দুটা মাধ্যম ওলাই আহোঁ তেতিয়াহ'লে আপুনি কিবা পাৰ্থক্য অনুভৱ কৰেনে বাৰু যে দুয়োটা মাধ্যমত বেলেগ বেলেগ এনেই সাধাৰণভাৱে ক'বলৈ হ'লে শব্দ বাক্যলৈ ক'বলৈ হ'লে আকাশ পাতাল কাৰণ মঞ্চৰ সেই চাৰি সীমা 30x25 বা যিকোনো তাৰ যিটো সীমা 25x20 যিটোৱে নহয় সেইটোৱে আমাৰ স্বৰ্গ সেইখনে আমাৰ কাৰণে আমাৰ জগত আমাৰ স্বাধীন ক্ষেত্ৰ আমি আকাশ দেখুৱাবলৈ হ'লে তাতেই দেখুৱাব লাগিব
জানজুৰি দেখুৱাবলৈ তাতেই দেখুৱাব লাগিব, তৰা দেখুৱাবলৈ তাতেই দেখুৱাব লাগিব। দেখুৱাৰ উপৰিও আমি আমাৰ অভিনয়ৰ আমাৰ এক্সপ্ৰেশ্যন আমাৰ জেষ্টাৰ আমি মানুহ দৰ্শকে চাই আছে, আমি মানুহক ফিল কৰাব লাগিব। ইটছ এন আৰ্ট টু মেক বিলিভ, এটা আৰ্ট য'ত মানুহে বিশ্বাস কৰিব লাগিব। আকাশখন নেদেখিলেও মোৰ মূৰৰ কোনো এখন তৰা ভৰা আকাশ চিকমিকিয়াই আছে তৰাবিলাকে, আহ জোনৰ স্নিগ্ধ পোহৰে মোৰ হিয়ামন হাত পেলাই দিছে, এইটো গোটেই এক্সপ্ৰেশ্যন অনুভৱ, বিশেষকৈ অনুভৱ, সেইটোৱে মানুহক কমিউনিকেট কৰে, বিশ্বাসযোগ্যভাৱে মানুহক ক'ব পাৰিব লাগিব। কিন্তু চিনেমাত আকাশ লাগিলে আকাশলৈ গুচি গ'ল, কেমেৰা সাগৰলৈ গুচি গ'ল, জংগললৈ গুচি গ'ল, আৰু আমাক কেমেৰাই ক'ব, ডাইৰেক্টৰ ক'ব, বাছ ইতে না ইয়াতকৈ বেছি নহয় দেই, এইটো ক্ল'জ আপ শ্ব চকু অক এনেকৈ আৰু এইটো নহয়। গতিকে কণ্ট্ৰল কৰে আমাৰ টেকনিক, গতিকে আমি কৃতদাস, টেকনিকৰ কৃতদাস চিনেমাত, গতিকে কেমেৰাই। আৰু তাৰপিছত আকৌ এডিটিং, আমি ভাবি লোৱা সাংঘাতিক ভাল ছিকুৱেঞ্চ এটা, খুব সুন্দৰ শ্বট এটা আমি দিছোঁ বুলি ভাবিছোঁ, এডিটিঙত গৈ পেলাই আল্টিমেটলি ৰিজাল্টটো দেখিছোঁ, সেইটো নহ'ল। কেতিয়া ভাবিছোঁ ইচ্ছা মোৰ বৰ বেয়া হ'ল, এইটো ফাইনেলি দিছোঁ, মই ভবাতকৈ দেখোন ভাল হ'ল, হয়তো কেমেৰাই তাত আমাক তাতকৈ বহুত ওপৰলৈ গ'ল, আৰু এডিটিঙে আৰু সুন্দৰভাৱে দৰ্শকৰ একেবাৰে মনত লগাকৈ শ্বটটো তুলি থলি। কাৰিকৰী কথাবোৰ তাৰ লগত গোটেই চিনেমাটো কাৰিকৰী, আৰু মঞ্চটো অভিনয়টো প্ৰথম, আৰু মঞ্চত মিউজিকৰ যিটো চিনেমাতে হওক বা মঞ্চতে হওক সংগীতৰ প্ৰয়োগটো বৰ ইম্পৰ্টেণ্ট কথা। কেনেকুৱা চিকিৎসাত কেনেকুৱা সংগীত, কেনেকুৱা ইনষ্ট্ৰুমেণ্ট ব্যৱহাৰ কৰিম, কেনেকুৱা যদি আলাপ আহে কেনেকুৱা আলাপ ব্যৱহাৰ কৰিম, যদি ৱেষ্টাৰ্ণ কিবা ষ্ট্ৰোক লাগে নে ভায়লিন লাগে, প্ৰপাৰ মুডটোৰ লগত প্ৰপাৰ ইনষ্ট্ৰুমেণ্টৰ আৰু সেই সুৰ সেইটো প্ৰয়োগ কৰিব পৰাটো বৰ ডাঙৰ কথা। সেইটো মই নিজে আৰু অভিনয় কৰি থাকোঁতে সেই ফিলটো হয়, যদি একষ্টিক থাকে। মই ইলেকট্ৰনিকৰ কথা ক'বলৈ অকণমান দিগদাৰ পাওঁ, যদিও আজিকালি এটা কম্পিউটাৰত চব মিউজিক কম্প'জ কৰি পেলাই আমাক দি থাকে, মিউজিকৰ লগত ৰিহাৰ্চেল নকৰিলেও দুই এদিন কৰি ল'লেও হয়, নকৰিলেও কথা নাই, তেওঁ সময়মতে পেলাব এইটো, কিন্তু সেইটো আমি নাজানো। আগতে যেতিয়া একষ্টিক লৈ কৰিছিলোঁ, চেটাৰখন কেইটা ষ্ট্ৰোক বাজিব, কেইটা খোজ দিম, তাৰ লগত মনৰ আৱেগটো কেনেকৈ আমি প্ৰকাশ কৰিম, আৰু সি আমাক সহায় কৰে সেইটোৱে। এতিয়াও যদি একষ্টিকত আমি কাম কৰোঁ, সেই গীটাৰৰ ষ্ট্ৰোককেইটা মানে ক'ব নোৱাৰাকৈ আমাৰ মনত এটা আলোড়ন তোলে, ভায়লিনৰ সেই বা শাৰুদৰ সেই সুৰটোৱে আমাৰ মনত, সেই অভিনয় কৰা কেৰেক্টাৰটোৰ মনত অলপ প্ৰভাৱ পেলায়, সেই ইম'চনটো আৰু প্ৰাণধালি কৰাৰ কাৰণে সি সহায় কৰে। তেনেকুৱা খুব কম মৌকা আমি মিলোঁ, খুব কম অৱকাশ আমি পাওঁ। প্ৰথমে এই ধৰণৰ যিবোৰ কথা, এইবোৰ সৰু সৰু কথা, কিন্তু এই কথাবোৰেই আচলতে এজন মঞ্চ শিল্পী বা কেমেৰাৰ সন্মুখত অভিনয় কৰা শিল্পীক খুব সহায় কৰে তেওঁ আবেগটো পঠিওৱাত দৰ্শক এজনলৈ, বা মানে আচলতে আমি ইম'চনহে কমিউনিকেট কৰি থাকোঁ, গতিকে আমি সেইধৰণে কৰোঁ। এতিয়া কথাটো হ'ল যে আপুনি যেতিয়া এন এছ ডিত যি শিক্ষা লৈছিল বা তাৰ এতিয়া লাহে লাহে ৰূপ ৰং সলনি হৈছে, সেই ধৰণৰ আনুষ্ঠানিক শিক্ষাই এজন অভিনয় শিল্পীক কেনেধৰণে সহায় কৰে বুলি আপুনি ভাবে? খুব দৰকাৰ। কিছুমান স্বভাৱ শিল্পী থাকে, নেচাৰেল বৰ্ণ আৰ্টিষ্ট, কিছু কিছুমান বৰ্ণ আৰ্টিষ্ট নহয়। এতিয়া মই নিজেই এন এছ ডি ইণ্টাৰভিউ বহোঁ, ষ্টেটৰ প্ৰাদেশিক ইণ্টাৰভিউ আৰু চেটল এন এছ ডি মূল ইণ্টাৰভিউ, ফাইনেলি য'ৰ পৰা 26টা বা 22টা ছিটৰ কাৰণে ল'ৰা ছোৱালীক নিৰ্বাচন কৰা হয়। তাত দেখোঁ কেতিয়াবা এই এসপ্তাহত তাত যিটো ৱৰ্কশ্বপ হয়, ইয়াত ইণ্টাৰভিউ তাক ছিলেক্ট কৰিলোঁ, দুটা বা তিনিটা ল'ৰা ছোৱালী ষ্টেটৰ পৰা গুচি গ'ল, বা কোনোবা ল'ৰা ছোৱালী ত্ৰিপুৰা, আমাৰ যি নৰ্থ ইষ্ট ষ্টেট, আঠখন ষ্টেটৰ পৰা আমি বাচিওঁ, এটা এটা সুবিধা দিয়া হয়। কিন্তু ইয়াত দেখোঁতে বিশেষ একো প্ৰভাৱ পেলাব নোৱাৰা কিছুমান কোটাত আহে, সেই কোটাত ৰাখিবই লাগিব, অৰুণাচলৰ নাই, গতিকে ৰাখিব লাগিব, অ' বি চি, এছ টি চি, এছ টি এছ চি, আজিকালিতো এটা মই এইটো নিজে মানি ল'ব নোৱাৰোঁ যে পাৰফৰ্মিং ৱৰ্ল্ডত পাৰফৰ্মাৰৰ ক্ষেত্ৰত কি হ'ল, এছ টি এছ চি অ' বি চি, সেইটো এটা পলিচি চৰকাৰ, গতিকে আমি অতি দুখিতভাৱে সেই পাৰ্চেণ্টেজটো তাত দিবলগীয়া হয়। কিন্তু দেখোঁ যে ইয়াত যিটো ল'ৰা ছোৱালীক আমি বৰ ভাল নকৰিব বুলি ভাবিছোঁ, ইভিন তাত সাতদিনীয়া যিটো গ্ৰুপত গোটেই সৰ্বভাৰতীয়
মিক্স কৰি দিয়া হয় এটা এটা গ্ৰুপ বনাই দিয়া হয় সেই গ্ৰুপত পৰি সেই সাদিনত যিটো তেওঁলোকে গ্ৰ' কৰে ফাইনেল ছিলেকশ্যনত দেখিছোঁ এই ল'ৰাটো ছোৱালীজনী তো বহুত ভাল কৰিছে তাৰমানে ক'ৰবাত ছাপ্ৰেছ হৈ আছিলে সি খোল খোৱা নাছিলে কিন্তু ভিতৰত তাৰ প্ৰতিভাটো আছিলে আৰু সেইকাৰণে এই সাদিনত সি গ্ৰ' কৰিছে দেন হি গট ছিলেকশ্যন ফৰ দ্য ফাইনেল গ্ৰুপ এন এছ জিত পঢ়াৰ সুবিধা পালে গতিকে মূলত কিন্তু বেছিক প্ৰতিভাটো থাকিব লাগিব এই অনুভৱটো উপলব্ধি অনুভৱ এই কথাবিলাক আৱেগৰ যিটো অনুভৱ কবিতা এটা ৰিচাইট কৰা যিটো অনুভৱ বা এটা ছিটুৱেশ্যনত মই মোক যেতিয়া বাস্তৱিক ছিটুৱেশ্যনত মই পাইছোঁ তাত মোৰ অনুভৱটোৱে আৰু মই এটা কথা ভাবোঁ এক্টৰৰ যে মোৰ দেউতাৰ মৃত্যু হৈছে তাত মই সঁচা পুত্ৰজনে হৈ আৱেগিক হৈ সেই আৱেগেৰে মই দেউতাৰ লগত দেউতাৰ মৃতদেহৰ লগত মই আৱেগিক হৈ মই ক্ৰিয়াটো কৰিম যে মোক তেতিয়া যেনেকৈ মোৰ মনটোৱে কৈছে একদম মই আৱেগটোক এৰি দিছোঁ আৱেগটো কেনেকৈ যেনেকৈ কৈছে মই তেনেকেই ৰিয়েক্ট কৰিছোঁ বা বিহেভ কৰিছোঁ কিন্তু মই মই ভাবোঁ যে যদি এক্টৰ বা আজিকালি এক্ট্ৰেছ এক্টৰে তেওঁ নিজৰ জেগাত থাকি পেলাই সেই ছিটুৱেশ্যনটোত অনুভৱ কৰক একান্ত আৱেগিক নহৈ তেওঁ অনুভৱ কৰক কাৰণ তেওঁ এটা এজন ক্ৰিয়েটিভ আৰ্টিষ্ট তেওঁ সেইটো কৰাতকৈ দেউতা কালি কি আছিল দেউতা গুচি গ'ল মোৰ এতিয়া কি হ'ব কাইলৈ মই কেনেকুৱা ফেচ কৰিম সেই কথাবিলাক আহি সেই আৱেগটোৱে পাছত কাম দিয়ে যেতিয়া এটা কেৰেক্টাৰ আমি উপস্থাপন কৰিম মানে প্ৰাঞ্জল শইকীয়া হ'লে সেই সময়ত মই হাহাকাৰ কৰি কান্দি দিম আৰু মানুহে মানুহ তাৰ লগত আৱেগিক হৈ যাব কিন্তু মই যদি এজন ৰেছপনচিবল মানুহ হওঁ গতিকে মই আৱেগটোক ৰাখি থওঁ সময়ত মই অকলে কান্দিম ৰাতি 12 বজাত ৰাতি ঘোৰ অন্ধকাৰত মই অকলশৰীয়া ৰুম এটাত বহি তেতিয়া মোৰ দেউতাৰ লগত মোৰ সম্পৰ্ক দেউতাই মোক খং কৰা দেউতাৰ লগত মোৰ তৰ্কা তৰ্কি হোৱা দেউতাক মই আচাৰ মাৰি দিয়া বা দেউতাই মোক পিটা দেউতাৰ লগত কনফ্ৰণ্ট হোৱা যদি হৈছে বা মাৰ লগত যিটো মোৰ আৱেগ চবৰ লগত আৱেগিক সম্পৰ্কবিলাক বেলেগ মাৰ লগত মোৰ যিটো সম্পৰ্ক দেউতাৰ লগত সম্পৰ্ক নহয় মোৰ ভণ্টি কেইবাজনী হয়তো দুজনী ভণ্টি মোৰ কুঞ্জলীৰ লগত মোৰ আৱেগিক সম্পৰ্কবিলাক বেলেগ বেলেগ মোৰ ভাইটিৰ লগত মোৰ আৱেগিক সম্পৰ্ক বেলেগ এতিয়া আমি জানিব খুজিছোঁ যে এজন মানুহৰ জীৱনকালত তেওঁ বিভিন্ন ধৰণৰ পৰিৱেশৰ মাজেৰে চলাচল কৰে বিভিন্ন ধৰণৰ মানুহৰ লগত সম্পৰ্ক হয় বিভিন্ন ধৰণৰ চৰিত্ৰ লগ পায় গাঁও বা চহৰ যি ধৰণৰে নহওক বিভিন্ন উত্থান পতনৰ মাজেৰে যিহেতু মানুহৰ জীৱন আগবাঢ়ে তেওঁৰ জীৱনকালত বিভিন্ন ধৰণৰ বিভিন্ন ৰূপৰ বিভিন্ন স্বভাৱৰ মানুহ লগ পায় যেতিয়া সেই মানুহজনেই মঞ্চ ৰেডিঅ' বা কেমেৰাৰ সন্মুখত অভিনয় কৰিব সেই তেওঁ লগ পোৱা সমাজখনে তেওঁ লগ পোৱা চৰিত্ৰবোৰে তেওঁ কি ধৰণেৰে সহায় কৰিব পাৰে বুলি আপোনাৰ ধাৰণা খুব সহায় কৰে নহ'লে আমাৰ ভেৰিয়াছ কেৰেক্টাৰ আমি মঞ্চত কৰোঁ নহ'লে সদায় মনতে নাচ হৈ যায় মোৰ ভইচটো এইটোৱেই প্ৰাঞ্জল শইকীয়া ভইচ এইটোৱেই কিন্তু ক'ৰবাত হয়তো মই এই ভইচটো হায়াৰ্ছ কৰিব পাৰোঁ মই মই মানুহ শুনিলে বেয়া লগা এটা কেৰেক্টাৰ কৰিব পাৰোঁ মই আই তুমি ইমান সুন্দৰ এইটো নকৰিবকৈ মই যদি এই তুমি বৰ সুন্দৰ ইমান সুন্দৰ তেনেকৈ কৰিব নহ'লে কওক তুমি ইমান সুন্দৰ এনেই মোৰ ভাল লাগি যায় তোমাক দেখিলে কিবা নহ'লে তুমি ইমান সুন্দৰ তোমাক দেখিলে মোৰ ভাল লাগি যায় এইটো বেলেগ বেলেগ আৰু সি কোনটো কেৰেক্টাৰে কেনেকুৱা ধৰণৰ কেৰেক্টাৰটো ডিজাইন কৰাটো এক্টৰৰ ওপৰত দেই এখন নাটকৰ গোটেই নাটকখন পঢ়িলোঁ পঢ়ি পেলাই তাত আৰ্টিষ্টে হেল্প কৰিব পাৰে নাট্যকাৰজন যদি থাকে নাট্যকাৰজনৰ চিন্তাত কেনেকৈ ৰূপ দিয়াটো বিচাৰিছে নাট্যকাৰৰ লগত কথা পাতিলোঁ কিন্তু নাট্যকাৰে এটা বেলেগ ধৰণৰ চিন্তা এটা লৈ পেলাই কেৰেক্টাৰটো আঁকিছে কিন্তু এজন ভাল আৰ্টিষ্টে যেতিয়া আখৰা কৰিব বা পাৰফৰ্ম কৰিব তাত হয়তো নাট্যকাৰৰ চিন্তাত পৰা বহুত আগত ওলাই আহিব পাৰে সেইটোতে নাট্যকাৰে তেওঁৰ পাৰফৰ্মেঞ্চ চাই পেলাই ফিল কৰিব ইছ মই ভগা ভবাতকৈতো বেলেগ ধৰণৰ এটা ৰূপ লৈছে
yes, this should be the character's design, this should be the design. তেও মানে ভাবিবলৈ বাধ্য হৈছে কাৰণ আৰ্টিজম সেই পৰ্যায়ৰ গতিকে এই গোটেই কথাটো ডিপেণ্ড কৰে এই বিভিন্ন সমাজৰ বিভিন্ন মানুহবিলাক বিভিন্ন চিটুৱেশ্যনলৈ যাব লাগে আৰ্টিষ্ট হ'লে যাব লাগে বিভিন্ন চিটুৱেশ্যনত গুচি যাব লাগে কোনোবাই হয়তো টেষ্ট সহ্য কৰিব নোৱাৰে এক্সিডেণ্ট সহ্য কৰিব নোৱাৰে কিন্তু সি গুচি যাব লাগে তাত যাওঁতে তাক সি সহ্য কৰিব নোৱাৰিলেও সি এক্টৰ সি চাওক সি বহুত কেৰেক্টাৰ বিচাৰি পাব সেই সময়ত কোনে কেনেকৈ ৰিয়েক্ট কৰিছে কোনে দেখি পেলাই নিজক আঁতৰি গুচি গৈছে তেজ বেয়া পোৱা মানুহজনে কেনেকৈ ৰিয়েক্ট কৰিছে সি তাত সেই অবজাৰ্ভেশ্যনৰ পৰা সেই সেই এক্সপ্ৰেশ্যনবিলাক পাব সেইকাৰণে হি শ্বুড বি দেয়াৰ বা শ্বি শ্বুড বি দেয়াৰ আৰ্টিষ্ট তাত যাব লাগে ক'ৰবাত হাংগামা হৈছে মাৰপিট হৈছে ক'ৰবাত জুই লাগিছে পেনিকি হৈছে মানুহ তালৈ গুচি যাব লাগে সেইটো চিটুৱেশ্যনত কোনে কেনেকৈ ৰিয়েক্ট কৰিছে ঘৰখনৰ মানুহৰ কি অৱস্থা হৈছে সেইটো বাস্তৱ ছবিখন যদি মনৰ মাজত এটা ভঁৰাল হৈ যায় ভৱিষ্যতে সহায় কৰে কিন্তু সমস্যাটো হ'ল আমি সততে দেখা পাওঁ যে যিসকল এই ধৰণৰ গ্লেমাৰ ৱৰ্ল্ডৰ মানুহ কেমেৰাৰ সন্মুখত যিসকলে অভিনয় কৰে বা যিসকল মঞ্চত অভিনয় কৰে সকলোৰে কথা ক'ব খোজা নাই আপুনি সেই সকলোৰ ভিতৰত ব্যতিক্ৰমী আপুনি নিজেও জানে আপুনি সেইধৰণে কাম কৰি আছে সমাজ জীৱনৰ লগত তেনেকুৱা ধৰণৰ অনেক বেছিভাগ শিল্পীৰে কিন্তু সমাজৰ লগত এটা প্ৰত্যক্ষ আৰু ওতঃপ্ৰোত সম্পৰ্ক নাথাকে যিটো কাৰণে আপুনি কোৱা ধৰণেৰে কিছুমান অৱস্থা তেওঁলোকে হয়তো অনুভৱ কৰিব নোৱাৰে কৰোঁতে অভিনয় কৰি দিব কিন্তু তাক যি ধৰণেৰে প্ৰায়োগিকভাৱে আচলতে উপলব্ধি কৰিব লাগে টিভি চেনেলত বক্তব্য ৰাখিবলৈ যাওঁতে তেওঁলোকে ওলাই দিব তাক ওলাই দিব হয় কিন্তু তেওঁলোক ট্ৰু নহয় সঁচা নহয় সঁচা নহয় ধৰা পৰি যায় ধৰা পৰি যায় সেই কথাটোৱে কিন্তু মূলতঃ আমাৰ প্ৰদেশখনৰ কথা যদি কওঁ তেতিয়াহ'লে আমাৰ কলা সাংস্কৃতিক ক্ষেত্ৰখনৰ ক্ষতি কৰিছে বুলি আপুনি ক্ষতি কৰিছে ষ্টাডি নাই এতিয়া যদি আজি কালি মই এখন কলেজলৈ গ'লোঁ তাত এটা কোৰ্চ এটা আৰম্ভ কৰিব খুজিছে থিয়েটাৰ ষ্টাডি এণ্ড এক্টিং মই যিকেইটা কবিতাৰ কথা ক'লোঁ কাৰো পৰা মই উত্তৰ নাপালোঁ কাৰ কবিতা ক'ব নোৱাৰে গতিকে কবিতাৰ লগত যদি সম্পৰ্ক নাই প্ৰান্তিকত যে লিখি থাকে আমাৰ ৰং ৰং সি ৰং চিৰিজটো যে লিখি আছে আমাৰ হেৰি শৰ্মিষ্ঠ প্ৰীতম মই ৰহাৰ ছোৱালী মই তাইক পাইছোঁ আজিৰ পৰা বাৰ চৈধ্য বছৰ আগতে পাইছোঁ ধুনীয়া ছোৱালী সাংঘাটিক টেলেণ্টেড ছোৱালী ছবি আঁকে কবিতা লিখে কিন্তু ফিজিকেলি চেঞ্জ নিজে খোজ কাঢ়িব নোৱাৰে দাঙি দাঙি লৈ যাব লাগে কৰে কিন্তু কি সুন্দৰ এক্সপ্ৰেশ্যন এতিয়া যিটো ৰং শীৰ্ষক লিখি আছে মই কালি তাত তেওঁৰ এটা গল্প পঢ়ি শুনাইছো ইট টুকছ ফিউ মিনিটছ কিন্তু মই সেই ছবিখনৰ হৃদয়ত যাবৰ কাৰণে মই সেই ল'ৰা ছোৱালীখিনিক শুনাইছো আৰু পঢ়িবলৈ কৈছো প্ৰান্তিক পঢ়া তোমালোকে গৰিয়সী পঢ়া কেৱল কলেজৰ স্কুলৰ কিতাপৰ মাজতে সোমাই পেলাই তোমালোকে জীৱনটো সাংঘাতিক শিকিছো বুলি নাভাবিবা তাৰ ফলত তোমালোকে এটা চাকৰি পাব পাৰা হয়তো কিন্তু সমাজখনক জানিবলৈ হ'লে মানুহৰ জীৱনক জানিবলৈ হ'লে প্ৰকৃতিক জানিবলৈ হ'লে তোমালোকে পঢ়া এই মোবাইল টিকটাক কম্পিউটাৰ ইয়াত জীৱনৰ সেই ফ্লেক্সিবিলিটি নাথাকে জীৱনৰ সজীৱতা জীপাল জীৱনটো তাত নাথাকে ওলাই যোৱা কম্পিউটাৰ দলিয়াই পেলাই ওলাই যোৱা মোবাইলত টিকটক অনবৰ্তাত ফেচবুক কি হোৱাটছআপ সেইবিলাকত সময় দিয়াতকৈ তুমি এটা কবিতা পঢ়া এটা গল্প পঢ়া প্ৰকৃতিলৈ ওলাই যোৱা গাঁৱলে ওলাই যোৱা পথাৰৰ বঙিয়াৰে খোজ কাঢ়া ধানডৰাৰ চুই চোৱা ধানৰ পাতে কেনেকৈ কাটে দাৱনীবিলাকে ধান কাটে পাতে কেনেকৈ কাটে সেই অনুভৱটো কেৱল পঢ়িলে তোমালোকৰ নহ'ব যদি বাস্তৱ অভিজ্ঞতা নাথাকে তেতিয়া প্ৰত্যেকটো কাম সেইকাৰণে মই কওঁ মুখা পিন্ধি কৰিব লাগিব আজিকালি সমাজত বেছিভাগ মানে এখন মুখা পিন্ধি থাকে মুখৰটা পিন্ধি থাকে এইটো মোৰ কাৰণে অসহ্য কথা আমাক একো নালাগে আমাক সম্পদ গঢ়িবলৈ নালাগে বেংক বেলেঞ্চ নালাগে আমাক প্ৰভিজনেল বিল্ডিং সাজি ল'ৰা ছোৱালীক বিদেশত পঢ়োৱাৰ কথা নাহে নালাগে মানে সুখে সন্তোষে সমাজখন ভাল কৰি ৰখাৰ কাৰণে অলপ চেষ্টা কৰাচোন তুমি যদি গীতে মাতে ব্যস্ত গীতে মাতে কৰা তুমি যদি নাটক কৰা নাটক কৰা চিনেমাটো বাৰু মই আঁতৰাই থ'লোঁ এইবিলাক কৰা আপুনি প্ৰকৃত মানৱ সম্পদ গঢ়াৰ ওপৰত আপুনি গুৰুত্ব আৰোপ কৰিছে নিশ্চয় নিশ্চয় প্ৰতিটো মুহূৰ্ত
আমি সিনেমা কথা পাতি আছিল আৰু আপুনি প্ৰথমখন ছবি কৰিছিল সম্ভৱত 1976 চনত 76 চনত এখন ছবি আছিল ফাগুনী ফাগুনী কলা বগা ব্ল্যাক এণ্ড হোৱাইট ছবি ফাগুনীত যেতিয়া মানুহে দেখিলে নতুন ল'ৰা এটা টচ বুজি আছে হেৰাৰ ধুনীয়া হাইটৰ এটা সুন্দৰ উচ্চতা থকা এটা ল'ৰাকেইটা দেখিলে মানুহে যেতিয়া অসমৰ মানুহে দৰ্শকে গম পালে যে সঁচাকৈ আমি এজন হিৰো পালোঁ নায়ক ফাগুনীৰ উপপথত সেই কথাটো আপুনি মানি ল'ব ফাগুনীৰ গান কেইটা এভাৰেজ অসমীয়া গান যদি আমি বিচাৰ কৰো অসমীয়া চিনেমাত ফাগুনী মাটিৰ গুণ থকা গান উপেন কাকতিৰ সংগীত সংগীত আৰু জয়ন্ত হাজৰিকাৰ কণ্ঠ আছিলে মালবিকা বৰুৱা প্ৰথম এটা সুন্দৰ সুন্দৰ কণ্ঠৰ এগৰাকী গায়িকা তাত ফাগুনী যোগ আছিলে এতিয়া আমি সুধিব খুজিছো যে 1976 চনত কৰা ফাগুনী আৰু সৌ সেইদিনা কৰা লোকবন্ধু এই সুদীৰ্ঘ যাত্ৰাচোৱাত আপুনি মূলতঃ কি কি পাৰ্থক্য দেখা পাইছে অসমীয়া চলচ্চিত্ৰ ক্ষেত্ৰখনত আমি এতিয়াও খুব সীমিত সুবিধাৰে ছবি কৰিব লাগে ছবিৰ বাজেট বহুত কোটি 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 টকালৈ গুচি গৈছে কিন্তু আমি এতিয়াও সেই 10 লাখ 20 লাখ তেতিয়াও সেইটো আছিলে আমি ছবি কৰাৰ সময়খিনিত এটা সময়ত ডাঙৰ কেমেৰাৰ 35mmৰ ছবি কৰিব এফৰ্ড কৰিব নোৱাৰা হ'ল কাৰণে 16mmত কৰি পেলাই তাত ব্লো আপ কৰা হ'ল আমাৰ শিৱ ঠাকুৰ এজন আমাৰ শ্ৰদ্ধেয় পৰিচালক বা দাৰা আহমেদ বা মুনীন বৰুৱা তেওঁলোকেও খৰচটো মিটআপ কৰিবৰ কাৰণে সীমিত কৰিবৰ কাৰণে 16mmত ব্লো আপ কৰে আচল ৰিজাল্টটো নাপায় 35 আৰু 70mmৰ কথা ভাবিবই নোৱাৰে 35 শ্বুট কৰাৰ কথাও এইটো আমাৰ দুৰ্ভাগ্য অসমীয়া সৃষ্টিৰ এই চিনেমা জগতত কাম কৰা মানুহবিলাকৰ কাৰণে ডাঙৰ দুৰ্ভাগ্য যে তেতিয়াও আমি চিঞৰিছিলোঁ আমাৰ কাৰণে এই 200টা হল 165টা হল আমাৰ কাৰণে খুব সামান্য ভাল হ'ব লাগে তেতিয়া ছবিৰ সংখ্যা বাঢ়িব যেতিয়া সংখ্যা বাঢ়িব সিমানে মানুহৰ কোৱালিটি বাঢ়িব যিমানে কৈ থাকে সিমানে কোৱালিটি বাঢ়ে কিন্তু আমি যেতিয়া 170-180টা হলত চিনেমা প্ৰদৰ্শন হৈছিল তেতিয়া কেন গৈছিলে দাঙি দাঙি হাৰি কেন প্ৰজেক্টৰ মাজেৰে চলাইছিলে তেতিয়াতো ডিজিটেল তেতিয়া কেৰেলাত 3000 চলচ্চিত্ৰ গৃহ কেৰালাত 3000 চলচ্চিত্ৰ গৃহ যেতিয়া অসমত আমি 200 চিনেমা হলত ছবি চোৱাৰ সুবিধা লয় মানে গতিকে সেইটো পৰ্যায়েৰে আমি আহি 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 আজি আমাৰ 35টা নে 40টা চিনেমা হল এতিয়া য'ত ছেটেলাইট ওপৰৰ পৰা দেখুওৱা হয় বাকী হলবিলাকতো বন্ধ হৈ গতিকে হল নহ'লে চিনেমা কেনেকে গ্ৰ' কৰিব কিন্তু বৰ্তমান চৰকাৰটো আহি পেলাই লগে লগে এটা ফিল্ম পলিচি ল'লে চলচ্চিত্ৰ নীতি আৰু আপোনাৰ বহুদিন ধৰি এটা দাবী চলি আছে যে অসমৰ বিভিন্ন ঠাইত মিনি চিত্ৰগৃহ নিৰ্মাণ কৰিব লাগে আমি এই সম্পৰ্কে কথাবিলাক পাতিম কিন্তু আজিৰ খণ্ডৰ কাৰণে আমাৰ সময় প্ৰায় হৈ আহিছে আমি অহা খণ্ডত আমি এই কথাবিলাক পুনৰ পাতিম আজিলৈ আপোনাক এই অনুষ্ঠানৰ পৰা বিদায় জনাইছো নমস্কাৰ নমস্কাৰ